গোলাঘাটৰ বিশাল মেগামার্টত তলা প্ৰশাসনৰ গোলাঘাট জিলাৰ কোভিড পৰিস্থিতি অপৰিৱৰ্তিত হৈ থকাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে। এই সময়ছোৱাত কেৱল গ্ৰোচাৰী, ফাৰ্মাচী আদি অত্যাৱশ্যকীয় সামগ্ৰীৰ ব্যৱসায় প্ৰতিষ্ঠান জৰুৰী সেৱাসমূহক ৰেহাই দিয়া হৈছে। কিন্তু গোলাঘাটৰ বিশাল মেগামার্টে চৰকাৰৰ এনে কোভিড নীতি নিয়ম ভংগ কৰি গ্ৰোচাৰী আইটেমৰ অজুহাতত খোলা ৰাখিছিল প্ৰতিষ্ঠানখন। এনেদৰে কোভিড নীতি বহিৰ্ভূতভাৱে প্ৰতিষ্ঠানখন খোলা পাই তাৎক্ষণিকভাৱে জিলা প্ৰশাসনে মঙলবাৰে প্ৰতিষ্ঠানখন সিল কৰে। এই ক্ষেত্ৰত প্ৰতিষ্ঠানখনৰ কৰ্মচাৰীগৰাকীয়ে গ্ৰোচাৰী আইটেম খোলাৰ অনুমতি লোৱা বুলি উল্লেখ কৰে যদিও কোনো ধৰণৰ লিখিত অনুমতি দেখাবলৈ সক্ষম নহয় কৰ্মচাৰীগৰাকী। মল বন্ধ আছে কিন্তু আমি অনলি গ্ৰোচাৰী পাৰ্টটো খোলা আছে। আমাৰ গ্ৰোচাৰী বস্তুখিনিৰ কাৰণে দিছিলে পাৰ্মিশ্যন, তো সেইকাৰণে আমি গ্ৰোচাৰী বস্তুৰ কাৰণে আমি পাৰ্মিশ্যন চব আমলান ছাৰ যিজন আছে তেখেতৰ লগত মই কথা পাতিছিলোঁ। তেওঁ এ ডি চি নে কি হয়, তো আমলান ফুকন, তেওঁৰ লগত মই পাতিছিলোঁ। তেওঁৰ লগত পাতি পেলাহেনি কথাখিনি মানে কৈছিলোঁ যে আমাৰ গ্ৰচাৰী পাৰ্টটো খুলিব পাৰিম নেকি। তেখেতে ক'লে পাৰিব, তো সেইকাৰণে আমি খুলিছিলোঁ, বেলেগ একো নাই। হয়, তেখেতে কলতহে খুলিছিলোঁ আৰু লিখিতভাৱেতো নাছিল। আমি মানে ফোনত মই লৈছিলোঁ কথা, দুই এটা বস্তু গৈছে দেই। হয়, ভুল হৈছে, কাৰণ ভুল মানে এনেধৰণৰ কিছুমান মানুহ দুজন মানে সৰু ল'ৰাৰ কাৰণে বস্তু দুটা মানে নিছিলে, সেইকেইটা বস্তু দিয়াটো ভুল হ'ল। সেইটো আৰু নহয়, সেইটো আৰু ধৰক সৰু ল'ৰা ছোৱালী কাপোৰ দুটামান নিছিলে, মই কিবা সেইটো ভুল হ'ল বাৰু। হয়, মানুহ মাত্ৰ ভুল হয়। ইফালে শ্বপিং মল খোলাৰ যিহেতু এছঅপিত অনুমতি নাই, তাতে নন গ্ৰোচাৰী আইটেম বিক্ৰী কৰাৰ তথ্য লাভ কৰা বুলি গোলাঘাটৰ ৰাজচক্ৰ বিষয়া গোপাল শৰ্মাই জানিবলৈ দিয়ে। লগতে পৰৱৰ্তী নিৰ্দেশনা নোলোৱা পৰ্যন্ত প্ৰতিষ্ঠানখন সিল কৰা হৈছে বুলি জানিবলৈ দিয়ে। যি নিৰ্দেশ পাওঁ তেতিয়াহে খোল খাব, তেতিয়ালৈকে এইটো বন্ধ থাকিব। আগৰ কথাটো মই ক'ব নোৱাৰোঁ, কিন্তু আজি যি আমি পাইছোঁ আৰু অন ৰেকৰ্ড আমি লৈছোঁ বস্তুটো, অন ৰেকৰ্ড আমি দেখিছোঁ যে তেওঁলোকে নন গ্ৰচাৰী আইটেমছো বিকি পেলায় আৰু কাষ্টমাৰ্ছো আছিলে। চ' ক্লিয়াৰ ভায়লেশ্যন দেখিছোঁ, আমি এষ্টাব্লিছ কৰিব পাৰিছোঁ, সেইকাৰণে আমি চিল কৰিছোঁ। না, মলটো তেনেকৈ এছঅপিটো মল মেনশ্যন নাই যে খুলিব পাৰে বুলি, অনলি গ্ৰচাৰী ষ্ট'ৰ্ছ বুলি লিখিছে। চ' অনলি গ্ৰচাৰীটো তেওঁলোকৰ নহয়, তেওঁলোকৰ যিহেতু নন গ্ৰচাৰী আইটেমছ আমি অন ৰেকৰ্ডে পাইছোঁ যে নন গ্ৰচাৰী আইটেম বিক্ৰী কৰি আছে, চ' সেইকাৰণে আমি চিল কৰিছোঁ। নহয়, এতিয়া ৰেছপঞ্চ মানে কি, আমি ৰেকৰ্ড বিচাৰোঁতে তেওঁলোকে অলপ অমান্তি হৈ আছিলে, কিন্তু অৱশেষত তেওঁলোকে দিয়া লগা হ'ল, কাৰণ আমি এনেও চিল কৰিলোঁ হয় যদি ৰেকৰ্ড নিদিলে হয়। চ' কোঅপাৰেট নকৰিলেতো আমি এক্সট্ৰিম ষ্টেপ ল'মেই, যেতিয়ালৈকে পৰৱৰ্তী নিৰ্দেশ নাহে তেতিয়ালৈকে চিল থাকিব। ব্যুৰো ৰিপৰ্ট, জননী লাইভ। যদি আপোনালোকে সঠিক মূল্যত মোবাইল, টিভি আদি ক্ৰয় কৰিব বিচাৰে তেন্তে যোগাযোগ কৰক এই নম্বৰত।
মোবাইল সেন্টার গোলাঘাটর এখন নির্ভরযোগ্য পাইকারী বিক্রী প্রতিষ্ঠান। ইয়াত মোবাইল, এলইডি টিভি, এলসিডি, স্পিকার, মোবাইলের হা সামগ্রী আদি ক্রয় করক উচিত মূল্যত। মনত রাখিব, কেবল মোবাইল সেন্টারে আপনার সপোন পূর করব সঠিক মূল্যত। তেন্তে পলম নকৰি যোগাযোগ করক 8638525004 আর 6002233052 মোবাইল নম্বরত, অথবা গোলাঘাট মেইন রোডের সাগর মার্কেট দ্বিতীয় মহলা ভোগ হোটেলের সমীপত। মনত রাখিব, কেবল মোবাইল টিভিয়েই নহয়, ইয়াত উপলব্ধ সকলো ধরনের উন্নতমানের মোবাইল টিভির হা সরঞ্জামের লগতে আছে মোবাইল সেন্টারত মেরামতির সুব্যবস্থা।